এলাৰ্ট ইভেণ্ট আজি মই আপোনালোকক দেখুৱাম আপোনালোকে ডিজিলকাৰ এপ কেনেকৈ ইনষ্টল কৰিব লাগে আৰু ডিজিলকাৰ একাউণ্ট কেনেকৈ ক্ৰিয়েট কৰিব লাগে তো ডিজিলকাৰ ব্যৱহাৰ কৰিব লগা হ'লে আপোনালোকে প্ৰথমতে এপটো ইনষ্টল কৰিব লাগিব তাৰপিছত আপোনালোকে একাউণ্ট এটা ক্ৰিয়েট কৰিব লাগিব ডিজিলকাৰ একাউণ্ট তো ইয়াক কেনেকৈ কৰিব লাগে মই আজি আপোনালোকক সবিশেষ দেখুৱাই দিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব ঠিক আছে বন্ধুসকল তো বন্ধুসকল এই ডিজিলকাৰ এপটো আচলতে কি হয় ইয়াৰ কাম কি হয় মই আপোনালোকক বুজাই দিছো চাই ল'বা তো বন্ধুসকল আপোনালোকৰ কিছুমান ইম্পৰ্টেণ্ট ডকুমেণ্ট আপোনালোকে এই ডিজিলকাৰৰ এপত সেভ কৰি ৰাখিব পাৰিব আৰু সেই ডিজিলকাৰ এপত ৰাখিলে আপোনালোকৰ ডকুমেণ্টছবোৰ সেভ হৈ থাকিব আৰু আপোনালোকে যিবোৰ হাৰ্ড কপি হয় এই হাৰ্ড কপিবোৰ আপোনালোকে লগত লৈ ৰখাৰ কোনো দৰকাৰ নাই আপোনালোকে ডিজিলকাৰ এপত সেভ কৰি ৰাখিব পাৰিব যেনে ধৰি লওক আপোনালোকৰ ড্ৰাইভিং লাইসেন্স আছে বা গাড়ী আৰচি আছে বা আপোনালোকৰ পেন কাৰ্ড আধাৰ কাৰ্ড এই সকলোবোৰ আপোনালোকে আৰু অন্যান্য এই সকলোবোৰ আপোনালোকৰ ডিজিলকাৰ এপত সেভ কৰি ৰাখিব পাৰিবা ঠিক আছে বন্ধুসকল তো ইয়াৰ কাৰণে প্ৰথমতে আপোনালোকে ডিজিলকাৰ এপটো ইনষ্টল কৰিব লাগিব আৰু ইনষ্টল কৰাৰ পিছত একাউণ্ট এটা ক্ৰিয়েট কৰি ল'ব লাগিব এই একাউণ্টটো কেনেকৈ ক্ৰিয়েট কৰিব লাগে মই আপোনালোকক দেখুৱাম আপোনালোকে ভিডিঅ'টো কমপ্লিট চাই থাকিব ঠিক আছে বন্ধুসকল তো দেৰি নকৰি মই আপোনালোকক দেখুৱাই দিওঁ তো বন্ধুসকল ডিজিলকাৰ এপ ডাউনলোড কৰাৰ কাৰণে প্ৰথমতে আপোনালোকে গুগল ক্ৰম ব্ৰাউজাৰ ওপেন কৰি ইয়াত আপোনালোকে লিখিব লাগিব ডিজিলকাৰ তো ইয়াত মই ডিজিলকাৰ লিখি দিছোঁ তো এনেকৈ লিখাৰ পিছত আপোনালোকৰ সন্মুখত এনেকৈ আহিব তো ইয়াত দেখিবলৈ পাবা ইয়াত দিয়া আছে ডিজিলকাৰ এইটো আপোনালোকে ইনষ্টল কৰি ল'ব লাগিব তো ইনষ্টল অপশ্যন তলত দিয়া আছে ইয়াত ক্লিক কৰি ইনষ্টল কৰি ল'বা তো মই ইনষ্টল কৰি লৈছোঁ মই ইনষ্টলৰ ওপৰত ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পিছত তো এইটো ইনষ্টলৰ ওপৰত ক্লিক কৰি দিয়া এইটো ইনষ্টল হৈ যাব তোমালোকৰ এইটো ইনষ্টল হৈ গ'ল এতিয়া আমি ওপেন কৰিব লাগিব তো ওপেনৰ ওপৰত ক্লিক কৰি দিছোঁ ওপেনৰ ওপৰত ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত এনেকৈ আহিব তো ইয়াত প্ৰথমতে লেংগুৱেজ চিলেক্ট কৰি ল'ব লাগিব মই ইংলিছ চিলেক্ট কৰি লৈছোঁ তো ইয়াত কণ্টিনিউ ইংলিছৰ ওপৰত ক্লিক কৰি দিছোঁ ইয়াত আপোনালোকে নেক্সট কৰিব লাগিব আকৌ নেক্সট কৰিব লাগিব তাৰপিছত ইয়াত লেটছ গ'ৰ ওপৰত ক্লিক কৰিব লাগিব তোমালোকে চাই লওক এইটো ইনষ্টল হৈ গ'ল এতিয়া আপোনালোকে এইটো ইয়াত গেট ষ্টাৰ্টৰ ওপৰত ক্লিক কৰিব লাগিব তো মই গেট ষ্টাৰ্টৰ ওপৰত ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পিছত তো ইয়াত চাই লোৱা ইয়াত দুটা অপশ্যন দিয়া আছে চাইন ইন আৰু ক্ৰিয়েট একাউণ্ট অৰ্থাৎ যদি আপোনালোকে আগতে একাউণ্ট ক্ৰিয়েট কৰি ৰাখিছে তেতিয়াহ'লে চাইন ইনৰ ওপৰত ক্লিক কৰি এইটো ওপেন কৰিব পাৰিব ওপেন কৰি তাৰ ডিজিলকাৰত আপোনাৰ ড্ৰাইভিং লাইচেন্স আৰচি যিয়ে নহয় কিয় সকলো সেভ কৰিব পাৰিব যদি আপোনালোকে একাউণ্ট ক্ৰিয়েট কৰা নাই তেতিয়াহ'লে ক্ৰিয়েট একাউণ্টৰ ওপৰত ক্লিক কৰি প্ৰথমতে একাউণ্ট এটা ক্ৰিয়েট কৰি ল'ব লাগিব তো ইয়াত চাই ল'বা মই প্ৰথমতে একাউণ্ট এটা ক্ৰিয়েট কৰি আপোনালোকক দেখুৱাই আছোঁ মই ক্ৰিয়েট একাউণ্টৰ ওপৰত ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত এনেকৈ আহিব তো এইখিনি আপোনালোকে ফিল আপ কৰিব লাগিব তো ইয়াত চাই লোৱা ইয়াত দিয়া আছে নেম ইয়াত নেম দিব লাগিব ইয়াত ডেট অফ বাৰ্থ দিব লাগিব ডেট মান ইয়াত তাৰপিছত আপোনালোকে ইয়াত মেল ফিমেল চিলেক্ট কৰিব লাগিব আৰু ইয়াত মোবাইল নাম্বাৰ দিব লাগিব ইয়াত ইমেইল আইডি দিব লাগিব আৰু ইয়াত আপোনালোকে 6 ডিজিটৰ এটা পিন ক্ৰিয়েট কৰিব লাগিব তো মই সম্পূৰ্ণ কৰি আপোনালোকক দেখুৱাই আছোঁ চাই ল'বা তো মই এইখিনি প্ৰথমতে ফিল আপ কৰি লওঁ তোমালোকে চাই ল'বা মই এইখিনি ফিল আপ কৰি লৈছোঁ মই ইয়াত মোৰ নাম দি দিছোঁ তাৰপিছত ইয়াত মই ডেট অফ বাৰ্থ দিলোঁ তাৰপিছত ইয়াত মই জেণ্ডাৰ চিলেক্ট কৰিলোঁ মেল ফিমেল মই মেল চিলেক্ট কৰি ল'লোঁ তাৰপিছত ইয়াত আপোনালোকৰ মোবাইল নাম্বাৰ দিব লাগিব তো মই মোবাইল নাম্বাৰ দি দিলোঁ ঠিক আছে তাৰপিছত আপোনালোকে ইমেইল আইডি দিব লাগিব ইমেইল আইডি নিদিলেও কথা নাই তো ইয়াত তাৰপিছত ইয়াত আপোনালোকে 6 ডিজিটৰ এটা পিন ক্ৰিয়েট কৰি ল'ব লাগিব আপোনাৰ হিচাপত ইয়াত 6 ডিজিটৰ পিন এটা ক্ৰিয়েট কৰি ল'বা তো মই ইয়াত 6 ডিজিটৰ পিন এটা ক্ৰিয়েট কৰি লৈছোঁ তাৰপিছত ইয়াত ছাবমিটৰ ওপৰত ক্লিক কৰিব লাগিব মই ছাবমিটৰ ওপৰত ক্লিক কৰি দিছোঁ তো ইয়াত OTP এটা আহিব এই OTPটো ইয়াত বহুৱাই দিব লাগিব আপোনাৰ মোবাইল নাম্বাৰত এইটো নাম্বাৰ চাবা তো বন্ধুসকল মোৰ OTP আহি গ'ল মই ইয়াত OTP বহুৱাই দিম তো মই OTP বহুৱাই দিলোঁ OTP বহুৱাৰ পিছত মই ছাবমিটৰ ওপৰত ক্লিক কৰি দিছোঁ ছাবমিটৰ ওপৰত ক্লিক কৰাৰ পিছত ইয়াত আহিছে ছেভ নেভাৰ আপোনালোকে এইটো ছেভ কৰি ৰাখিব পাৰে নহ'লে নেভাৰো কৰিব পাৰে মই ছেভ কৰি ৰাখিছোঁ তো ইয়াৰ পিছত আপোনালোকে ইয়াত চাব ইয়াত দিয়া আছে ভেৰিফাই আধাৰ অৰ্থাৎ ইয়াত আপোনালোকে আধাৰ কাৰ্ডেৰে ভেৰিফাই কৰিব লাগিব এণ্টাৰ আধাৰ নাম্বাৰ আধাৰ কাৰ্ডৰ যি নাম্বাৰ আছে সেই নাম্বাৰেৰে আপোনালোকে ভেৰিফাই কৰিব লাগিব তো মই ইয়াত আধাৰ কাৰ্ড নাম্বাৰ বহাই আছোঁ মই ইয়াত আধাৰ কাৰ্ড নাম্বাৰ বহাই দিলোঁ বহাৰ পিছত ইয়াত নেক্সটৰ ওপৰত ক্লিক কৰি দিছোঁ নেক্সটৰ ওপৰত ক্লিক কৰাৰ পাছত ইয়াত এটা OTP আহিব আপোনালোকৰ এই নাম্বাৰ OTPটো ইয়াত বহাই দিব লাগিব OTP আহি গ'ল মই ইয়াত বহাই দিম তো বন্ধুসকল মই OTP বহাই দিলোঁ OTP বহাৰ পিছত ছাবমিটৰ ওপৰত ক্লিক কৰিব লাগিব তো মই ছাবমিটৰ ওপৰত ক্লিক কৰি দিছোঁ ইয়াৰ পিছত ইয়াত আকৌ দুটা ছেভ আৰু নেভাৰ দুটা অপশ্যন আহিছে তো মই ছেভ কৰি লৈছোঁ ছেভৰ ওপৰত ক্লিক কৰি তো বন্ধুসকল এনেকৈ আপোনালোকে প্ৰথমতে একাউণ্ট ক্ৰিয়েট কৰি ল'ব লাগিব ঠিক আছে তো বন্ধুসকল এইটোৱে আছিল ডিজিলকাৰ এপ ইনষ্টল কৰা আৰু একাউণ্ট ক্ৰিয়েট কৰা পদ্ধতি আৰু এই ডিজিলকাৰত আপোনালোকে কেনেকৈ আপোনালোকৰ ডকুমেণ্টছবোৰ ছেভ কৰি ৰাখিব পাৰি ইয়াৰ কাৰণে মই অলৰেডি ভিডিঅ' বনাই ৰাখিছোঁ তাত গৈ আপোনালোকে চাই ল'ব পাৰিব ইয়াৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম ঠিক আছে বন্ধুসকল আজিলৈ মানে থেংক ইউ